বাগজানবাসীৰ এটা ভাল খবৰ অবহেকৰ তেলখাদৰ ভয়াবহ জুই নিৰ্বাপন কৰাৰ বাবে বিদেশৰ পৰা আহি পালে অত্যাধুনিক যন্ত্ৰ সুৰু কানাডাৰ পৰা বিশেষ বিমান যোগে ভাৰতলৈ অনা হৈছে 59,000 কিলোগ্রাম এই বিশাল যন্ত্ৰ তথা সৰঞ্জামসমূহ অবহেকৰ তিনিচুকীয়া পালেহি এণ্টভ বিমান যোগে ভাৰতলৈ অনা সৰঞ্জামসমূহ অত্যাধিক ওজনৰ বাবে বিগত কিছুদিন ধৰি কলকাতাত আবদ্ধ হৈ আছিল উল্লেখযোগ্য যে বিগত 27 মে'ত বাগজানৰ খাদত গেছ নিৰ্গত হৈ 9 জনত ভয়ংকৰ বিস্ফোৰণ সংঘটিত হৈছিল এই অত্যাধুনিক যন্ত্ৰৰ সহায়ত অচিৰে বাগজানৰ জুই নিয়ন্ত্ৰিত হ'ব বুলি আশা কৰা হৈছে তিনিচুকীয়া এই মুহূৰ্তৰ পোনপটীয়া সম্প্ৰচাৰ আছে আমাৰ ব্যুৰ' চিফ ৰঞ্জিত দত্ত ৰঞ্জিত আপোনাৰ ওচৰলৈ আহিছোঁ অৱশেষত এই সা সৰঞ্জাম আহি পাইছেহি কি খবৰ আছে সেউতীয়াৰ বাগজানৰ যি তৈলখাত যিটোত আচলতে ঘটনা সংঘটিত হৈছিলে এই ঘটনাস্থলীত ইতিমধ্যে যোৱাকালি নিশা ইয়াৰ যি স্থানীয় ৰাইজে যি প্ৰতিবাদত গাড়ী বন্ধ কৰি ৰাখিছে তাৰ পৰৱৰ্তী পৰ্যায়ত জিলা প্ৰশাসনৰ অইল কৰ্তৃপক্ষৰ যি আলোচনা হৈছিলে সেই আলোচনা পৰৱৰ্তী পৰ্যায়ত নিশা ইয়াৰ স্থানীয় ৰাইজে অনুমতি দিলে যাৰ কাৰণে সুদূৰ কানাডাৰ পৰা 9,000 কিলোমিটাৰ দূৰৰ পৰা অতিক্ৰম কৰি অহা যি স্নাবিং ইউনিট এই স্নাবিং ইউনিটৰ বিশাল গাড়ীখন ইতিমধ্যে খাদৰ ভিতৰভাগলৈ প্ৰৱেশ কৰিবলৈ অনুমতি দিলে স্থানীয় ৰাইজে তাৰ গাড়ী ইতিমধ্যে ভিতৰত প্ৰৱেশ কৰিলে আমি কিন্তু যিখন ভিতৰত বৰ্ডাৰ আছে টিঙৰ যি প্ৰটেকশ্যন বেৰ আছে সেই বেৰখনে গাড়ীখন দেখুৱাব পৰা নাই কিন্তু আমি দেখুৱাব বিচাৰিছোঁ এই পথটোৰ কিছু মূৰত এক প্ৰকাণ্ড জুই এতিয়াও জ্বলি আছে মূল ঠাইৰ পৰা যি মূল খাদৰস্থলী কেমেৰাখন বুনিয়া দেখুৱাব মূল খাদৰস্থলী সেই মূল খাদৰস্থলীত এতিয়া জুই নাই তাৰপৰা কিছু নীলগলে দুটা ভাগত বিঅ'পি যোগে অনা হ'ল কিন্তু পৰৱৰ্তী পৰ্যায়ত এটা স্থলীত জুই বিভিন্ন কাৰণত কাৰিকৰী কাৰণত বন্ধ কৰি দিয়া হ'ল আৰু এটা স্থলীত এতিয়া জুই নিৰ্বাপন হৈ আছে সেই তাত জুই জ্বলি থাকিব কিন্তু অন্যহাতে মূল খাদৰ স্থলীত যি মেচিন আহি পাইছেহি যি প্ৰায় 59,000 কিলো ওজনৰ যি মেচিন সুদূৰ কানাডাৰ পৰা আহি উপস্থিত হৈছে সেই মেচিন আহি উপস্থিত হোৱাৰ পাছত কাইলৈৰ পৰা তাৰ যন্ত্ৰাংশ যিবোৰ এছেম্বল কৰাৰ কথা আছে সেই এছেম্বল কৰিব আৰু পৰৱৰ্তী পৰ্যায়ত এই খাদটো সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়াৰ যিখিনি ব্যৱস্থা কাৰিকৰী ব্যৱস্থা সেইখিনি ল'ব কিন্তু এইখিনিতে আমি দেখোঁ এটা কথা আমি ঋতুপূৰ্ণাক ক'ব লাগিব যে ইতিমধ্যে সমগ্ৰ বিষয়টোলৈ যোৱাকালিলৈকে যথেষ্ট উৎকণ্ঠাত আছিলে অইল কৰ্তৃপক্ষ কাৰণ যিটো মেচিন যিটো বৃহৎ মেচিন বিশ্বৰ আটাইতকৈ বৃহৎ প্লেনখনত আহি কলিকতাত অৱতৰণ কৰা হৈছিলে অসমত অৱতৰণ কৰাৰ কোনো ব্যৱস্থা নাছিলে কলিকতাৰ পৰা 12 দিনৰ সময় লৈছিলে যে এই বাগজান তৈলক্ষেত্ৰত আহি উপস্থিত হ'বলৈ কিন্তু 7 দিনৰ ভিতৰত আহি উপস্থিত হ'লি বিভিন্ন বিপদসংকুল পথেৰে কিন্তু বাগজানৰ স্থলীত আহি ৰাইজে প্ৰৱেশ কৰিবলৈ দিয়া নাছিলে তেওঁলোকে এটা দাবী কৰিছিলে যে এন জি টিৰ যিটো ৰিপৰ্ট সেই ৰিপৰ্ট স্থায়ী তেওঁলোকক নিশ্চয়তা দিব লাগিব তাৰপিছত তেওঁলোকে গাড়ী প্ৰৱেশ কৰিবলৈ দিব যি বিষয়লৈ যথেষ্ট বিতৰ্কৰ সৃষ্টি হৈছিলে কিন্তু জিলা প্ৰশাসন আৰু অইল কৰ্তৃপক্ষই যথেষ্ট আলোচনা কৰাৰ পাছত এই গাড়ীসমূহ প্ৰৱেশ কৰিবলৈ অনুমতি দিলে কেমেৰা বুদ্ধ দেখুৱাব যে ইতিমধ্যে এটা আশাৰ বতৰা আহিছে বাগজানৰ অঞ্চললৈ যে বাগজানত যোৱা যি 27 মে' তাৰিখে যিটো ব্ল' আউট হৈছিলে ব্ল' আউটৰ পাছত 9 জুনত যি জুই লাগিছিলে সেই জুই আজি 5 মাহ অতিক্ৰম কৰি যোৱাৰ পাছতো ইয়াৰ শব্দ ইয়াৰ জুই প্ৰাবল্য এতিয়াও কম হৈ যোৱা নাই যাৰ যথেষ্ট আতংক এতিয়াও বিৰাজ কৰি আছে কিন্তু এনে অৱস্থাত যোৱাকালি যিখন সুদূৰ কানাডাৰ পৰা আহি যিখন স্নাবিং ইউনিটৰ বিশাল যন্ত্ৰাংশ ইয়াত প্ৰৱেশ কৰিলে তাৰ পাছতে কিছু আশাৰ সঞ্চাৰ হৈছে অইল কৰ্তৃপক্ষৰ মুখত আশাৰ সঞ্চাৰ হৈছে বাগজানবাসীৰ মুখত আশাৰ সঞ্চাৰ হৈছে সমগ্ৰ তিনিচুকীয়া জিলাবাসীৰ মুখত যে এইবাৰ যি BGN-5 বাগজানৰ যিটো খাদতে ভয়ংকৰ ঘটনা সংঘটিত আছে তাৰ পৰিৱেশ শান্ত হ'ব জুই নিৰ্বাপিত হ'ব আৰু পুনৰ স্বাভাৱিক অৱস্থালৈ ঘূৰি আহিব ঋতুপৰ্ণা হয় নিশ্চয় ৰঞ্জিত দত্ত আপোনাক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ